আমি সকলোৱে শুনি আছোঁ যে এইবাৰ অসমত এইটো মাহৰ শেষৰ ফালে মানে আগষ্টৰ শেষৰ ফালে বা ছেপ্টেম্বৰৰ প্ৰথমতে এটা বহুত ডাঙৰ এটা ভূমিকম্প হ'ব, যিটো ভূমিকম্পৰ মেগনিটিউড হ'ব 8.5 মেগনিটিউড। এই মাহৰ শেষৰ ফালে বা ছেপ্টেম্বৰ মাহৰ প্ৰথম ভাগত 8.5 মেক্সিমাম ৰিক্টাৰ স্কেলৰ আৰ্থকুৱেক এটা চানডুবি সৃষ্টি হৈছিল 1897 চনত, আৰু সেইটো ভূমিকম্পৰ মেগনিটিউড আছিল 8.1 আৰু 8.2ৰ আশে-পাশে। কিন্তু এইবাৰ যদি 8.5 গুচি যায়, তো 8.2 আৰু 8. মানে সেই চানডুবিৰ সেইটো ভূমিকম্পতকৈ এইবাৰতো বহুত বেছি ন। আৰু এইবাৰ ইমান ক্লিয়াৰলি কৈছে যে এইটো মাহৰ শেষৰ ফালে ভূমিকম্পটো আহিব। ভূটান আৰু নেপালৰ যিখিনি ওচৰৰ এৰিয়া আছে, নিয়াৰেষ্ট এৰিয়া, তো সেইটো এইবাৰ ডাইৰেক্টলি কৈ দিছে যে ভূমিকম্পটো আহিব। এতিয়া আমাৰ মাইণ্ডত এটা কুৱেশ্যন হৈছে যে ভূমিকম্পটো একচুৱেলি হয় কেনেকৈ? সেইটো বুজিবলৈ হ'লে আমি প্ৰথমতে বুজিব লাগিব আমাৰ যিখন পৃথিৱীখন আছে, তো সেই আমাৰ পৃথিৱীখনৰ আমাৰ তলৰ ফালে আমাৰ মাটিৰ তলত কিছুমান প্লেট আছে, যিবোৰ প্লেটক আমাক টেকটনিক প্লেট বুলি কওঁ। আমাৰ মাটিৰ তলত 7খন মেজৰ টেকটনিকেল প্লেট আছে আৰু 8খন প্ৰমিনেণ্ট মাইনৰ প্লেট আছে, মানে টোটেল 7-8 হ'ল আপোনাৰ 15খন। তো 15খন প্লেট আমাৰ মাটিৰ তলত আছে, 7খন আছে মেজৰ টেকটনিক প্লেট। এতিয়া সেই যে 7খন মেজৰ টেকটনিক প্লেট আছে, আমাৰ মাটিৰ তলততো লাভা আছে, জুই আছে গোটেই। তো সেই লাভাৰ ওপৰত সেই প্লেটকেইখন আছে, আৰু সেই প্লেটকেইখন নন ষ্টপ প্ৰতি ছেকেণ্ডত সেই প্লেটবিলাক মুভমেণ্ট কৰি থাকে। বহুত স্পীড মুভমেণ্ট নহয়, কিন্তু অলপমান মুভমেণ্ট কৰে। মানে বছৰত আপোনাৰ এইখিনিমান 1 চেণ্টিমিটাৰৰ পৰা 10 চেণ্টিমিটাৰ বছৰত এইখিনিমান ডিষ্টেঞ্চ তেওঁলোকে কভাৰ কৰে 1 বছৰত। এতিয়া সেই যি টেকটনিক প্লেটবিলাক যে মুভমেণ্ট কৰে, সেই আমাৰ তলতো টেকটনিক প্লেট আছে, মানে চব মাটিৰ তলতে টেকটনিক প্লেট থাকে। তো সেই টেকটনিক প্লেট যিখন টেকটনিক প্লেট লৰে, সেই টেকটনিক প্লেটখনৰ ওপৰত যিখিনি প্লেচ আছে, তো সেই প্লেচখিনিত ভূমিকম্প হয়। মানে প্ৰত্যেক মিনিটত বা প্ৰত্যেক ছেকেণ্ডতে সেই টেকটনিক প্লেটবিলাক লৰে, মানে এখনত খুন্দা মাৰে বা এখনত এনেকুৱা ঘৰখন হয়, বা ধৰক অলপমান ডিষ্টেঞ্চ বনায়। তো ডিষ্টেঞ্চ বনালে মাটিটো ফাটি সোমাই যায় সেনেকুৱা। তো বুজি পালে টেকটনিক প্লেটবিলাক লৰে। এতিয়া আৰু এটা কুৱেশ্যন যে জাপানত ইমান বেছি ভূমিকম্প কিয় হয়? চাওক, জাপানত ভূমিকম্প হোৱাৰ কাৰণ হ'ল জাপানৰ যিখিনি জাপান দেশখন আছে, তো সেই দেশখন হ'ল দুখন টেকটনিক প্লেটৰ লগ লাগে। তো 2খন টেকটনিক প্লেট থাকে জাপানৰ ওপৰখিনি। তো সেইবাবে ইখন টেকটনিক প্লেট লৈ ল'লেও জাপান ভূমিকম্প, ইখন টেকটনিক প্লেট লৈ ল'লেও জাপানত ভূমিকম্প। এতিয়া আমাৰ যিখিনি আছে, তো আমাৰ ইণ্ডিয়া হওক, হিমালয় এইখিনি এৰিয়াখিনি, ইণ্ডিয়া, পাকিস্তান, বাংলাদেশ এইখিনিৰ তলত এখন টেকটনিক প্লেট আছে। তো এখন টেকটনিক প্লেট কাৰণে সেইখন যেতিয়া লৰিব তেতিয়াই ভূমিকম্প আহিব। তো সেইবাবে আমাৰ ইণ্ডিয়াত জাপানৰ তুলনাত আমাৰ ইণ্ডিয়াত ভূমিকম্পটো কম। আৰু এনেকৈ হ'লে আৰু ক'ব নোৱাৰিছোঁ আৰু কি বা হয়, আৰু যাবাই লাগে নেকি আৰু কেইদিন পিছত আৰু। সেই পেৰুত গেছি, যোৱা পৰহি গেছি 7.2 মেগনিটিউডত পেৰুত ভূমিকম্প গেছি যোৱা পৰহি। এতিয়া আমাৰ অসমতে যাতে নাযায় আৰু ভগৱান কৃষ্ণ ৰক্ষা কৰিবা।